নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক কেন্দ্ৰীয় শাসিত অঞ্চল জম্মু আৰু কাশ্মীৰত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অক্টোবৰৰ 1 তাৰিখে 8 তাৰিখে নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব আৰু কাশ্মীৰত জম্মু তথা কাশ্মীৰত নিৰ্বাচনী প্ৰচাৰ তুংগত উঠা পৰিলক্ষিত হৈছে বিভিন্ন ৰাজনৈতিক দলসমূহে নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছো পিছ পৰি থকা নাই কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে 28 ছেপ্টেম্বৰ তাৰিখে অৰ্থাৎ শনিবাৰে নিৰ্বাচনী এখন প্ৰচাৰ সভাত কাশ্মীৰত অংশগ্ৰহণ কৰিছিল আৰু তেওঁ যি ভাষণ প্ৰদান কৰিছিল সেই ভাষণত তেওঁ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল তেওঁৰ আইতাক ইন্দিৰা গান্ধীক লৈ তেওঁলোকৰ পূৰ্বপুৰুষ যে কাশ্মীৰৰ সেই কথাও তেওঁ সেই ভাষণ প্ৰসংগত উল্লেখ কৰিছিল আৰু প্ৰিয়ংকা গান্ধীৰ ভাষণে আমাক এই বিশ্লেষণ আগবঢ়োৱাৰ অৱকাশ দিছে প্ৰিয়ংকা গান্ধীয়ে কি কি কৈছিলে নিজৰ ভাষণত প্ৰিয়ংকা গান্ধীয়ে কৈছিলে ইন্দিৰা গান্ধী তেওঁৰ আইতাক ইন্দিৰা গান্ধী মৃত্যুৰ চাৰিদিনৰ পূৰ্বে কাশ্মীৰলৈ গৈছিলে কিয় গৈছিলে কাৰণ তেওঁৰ অন্তৰাত্মাই কৈছিলে কাশ্মীৰ যাবলৈ আৰু কাশ্মীৰৰ যি ক্ষীৰ ভৱানী মন্দিৰ সেই মন্দিৰ দৰ্শন কৰিছিল ইন্দিৰা গান্ধীয়ে মৃত্যুৰ চাৰিদিনৰ পূৰ্বে ইন্দিৰা গান্ধীৰ যি এই কাশ্মীৰ ভ্ৰমণ সেই ভ্ৰমণৰ সংগী আছিলে 12 বছৰীয়া প্ৰিয়ংকা গান্ধী 12 বছৰীয়া প্ৰিয়ংকা গান্ধীৰ সেইটো আছিল তেওঁৰ কাশ্মীৰৰ প্ৰথমটো ভ্ৰমণ হিন্দীত কৈছে তেওঁ ইন্দিৰা গান্ধীৰ মৃত্যুৰ চাৰিদিনৰ পূৰ্বে মাতা ভৱানীৰ বোলাৱা আহিছিল আৰু সেই বোলাৱা সেই নিমন্ত্ৰণক সাৰোগত কৰি ইন্দিৰা গান্ধী কাশ্মীৰলৈ গৈছিল কাশ্মীৰত যিবোৰ চীনাৰ গছ সেই গছবোৰৰ পাতসমূহ চাবলৈ বা সেই কাশ্মীৰৰ অন্যান্য যি প্ৰাকৃতিক সৌন্দৰ্য সেই সৌন্দৰ্য মৃত্যুৰ চাৰিদিনৰ পূৰ্বে কাশ্মীৰলৈ গৈ উপভোগ কৰিছিল ইন্দিৰা গান্ধীয়ে আৰু ইন্দিৰা গান্ধীক সহযোগ দিছিলে 12 বছৰীয়া প্ৰিয়ংকা গান্ধী কেৱল ইমানেই নহয় প্ৰিয়ংকা গান্ধীয়ে কৈছে কাশ্মীৰখন হৈছে তেওঁলোকৰ নিজৰ স্থান তেওঁলোকৰ পূৰ্বপুৰুষ কাশ্মীৰৰ আৰু যেতিয়া তেওঁ কাশ্মীৰ ভ্ৰমণলৈ যায় কাশ্মীৰত যেতিয়া তেওঁলোকসকলক দেখে সেই লোকসকলক তেওঁৰ নিজৰ লোক যেন লাগে তেওঁৰ ভাতৃ ভংগী ভগ্নী যেন লাগে আৰু তেওঁ লগতে কৈছে তেওঁৰ মুখমণ্ডলৰ তেওঁ চেহেৰাৰ তেওঁ লুকছৰ যি এক সাদৃশ্য আছে কাশ্মীৰী লোকৰ সৈতে আৰু সেই সাদৃশ্যই তেওঁক কাশ্মীৰৰ সৈতে এক আন্তৰিক সম্বন্ধ বা আত্মিক সম্বন্ধ গঢ়ি উঠোৱাত তেওঁক সহায় কৰে বহুকেইটা প্ৰাসংগিক প্ৰশ্নৰ এই মুহূৰ্তত অৱতাৰণা হৈছে প্ৰিয়ংকা গান্ধীৰ এই নিৰ্বাচনী ভাষণক লৈ প্ৰথম কথা কিয় মৃত্যুৰ চাৰিদিনৰ পূৰ্বে অক্টোবৰৰ 31 তাৰিখে ইন্দিৰা গান্ধীৰ মৃত্যু হৈছিল তেওঁৰ যি শিখ বডিগাৰ্ডে তেওঁক হত্যা কৰিছিল আক্ৰমণ কৰিছিল বন্দুকেৰে যি আক্ৰমণৰ সন্মুখীন হৈ ইন্দিৰা গান্ধীৰ মৃত্যু হৈছিল কিন্তু মৃত্যুৰ চাৰিদিনৰ পূৰ্বে ক্ষীৰ ভৱানী মন্দিৰ দৰ্শন কৰিবলৈ ইন্দিৰা গান্ধী কিয় গৈছিল তেওঁ জানিছিল নেকি তেওঁৰ বিবেকে কৈছিল নেকি তেওঁৰ অন্তৰাত্মাই কৈছিল নেকি তেওঁক কোনোবাই হত্যা কৰিব বুলি এনেবোৰ প্ৰশ্ন প্ৰাসংগিক তাৰ সমান্তৰালকৈ প্ৰিয়ংকা গান্ধীয়ে এই যি তেওঁৰ পূৰ্বপুৰুষৰ কথাটো উল্লেখ কৰিছে তেওঁৰ পূৰ্বপুৰুষ যে কাশ্মীৰৰ আছিল তেওঁলোকৰ পূৰ্বপুৰুষ যে কাশ্মীৰী পণ্ডিত আছিলে বা তেওঁ এগৰাকী কাশ্মীৰী পণ্ডিত সেই কথা তেওঁ প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচনৰ লাভালাভ উঠাবলৈ উল্লেখ কৰিছে নেকি এনেবোৰ বিষয় প্ৰাসংগিক আন এটা প্ৰাসংগিক বিষয় কিমান হিন্দু আছিল ইন্দিৰা গান্ধী কিমান হিন্দু আছিল হিন্দুৰ ধৰ্মীয় যিবোৰ ৰীতি নীতি কিমান পৰ্যায়লৈ পালন কৰিছিল ইন্দিৰা গান্ধীয়ে আৰু শেষৰটো প্ৰশ্ন ইন্দিৰা গান্ধীক কিয় হত্যা কৰা হ'ল প্ৰথম দ্বিতীয়টো প্ৰশ্নৰ পৰা আৰম্ভ কৰোঁ বিভিন্ন গ্ৰন্থত উল্লেখ আছে ইন্দিৰা গান্ধীৰ পূৰ্ব জৱাহৰলাল নেহৰুৰ পূৰ্বপুৰুষ কাশ্মীৰৰ কেনেকৈ কাশ্মীৰৰ 1716 চনত ৰাজ কল নামৰ এগৰাকী কাশ্মীৰৰ পৰা এগৰাকী ব্যক্তি দিল্লীলৈ আহিছিলে 1716 চনত দিল্লীলৈ আহি দিল্লীৰ যমুনা নদীৰ পাৰৰ এটা নহৰৰ সমীপতে বসবাস কৰিবলৈ লৈছিল আৰু নহৰৰ সমীপত বসবাস কৰাৰ কাৰণে তেওঁলোকৰ উপাধি নেহৰু হ'ল বুলি বিভিন্ন ৰাজনৈতিকবিদে ক'ব খোজে দিল্লীলৈ আহিছিল কোন ৰাজ কল কল উপাধি হৈছে কাশ্মীৰী পণ্ডিতসকলৰ ৰাজ কলৰ পুত্ৰ হৈছে বিশ্বনাথ কল নেহৰু অৰ্থাৎ ৰাজ কলেহে কল উপাধিটো ব্যৱহাৰ কৰিছিল ৰাজ কলৰ পুত্ৰই নেহৰু আৰু কল দুয়োটা উপাধি ব্যৱহাৰ কৰিছিল বিশ্বনাথ কল নেহৰুৰ পুত্ৰ হৈছে মনসাৰাম নেহৰু অৰ্থাৎ তৃতীয় প্ৰজন্মৰ পৰা ৰাজ কলৰ তৃতীয় প্ৰজন্মৰ পৰা তেওঁলোকে কল উপাধিটো পৰিত্যাগ কৰি কেৱল নেহৰু উপাধিটো লিখিবলৈ লৈছিল মনসাৰাম নেহৰুৰ পুত্ৰ হৈছে লক্ষ্মী নাৰায়ণ নেহৰু লক্ষ্মী নাৰায়ণ নেহৰুৰ পুত্ৰ হৈছে গংগাধৰ নেহৰু
গঙ্গাধৰ নেহৰুৰ পুত্ৰ মতিলাল নেহৰু, মতিলাল নেহৰুৰ পুত্ৰ জৱাহৰলাল নেহৰু। গঙ্গাধৰ নেহৰু প্ৰথমতে তেওঁ বসবাস কৰিছিল ৰাজস্থানত, ৰাজস্থানত, আৰু তেওঁৰ ভাতৃ অধিবক্তা হৈছিলে, আইনৰ ডিগ্ৰী গ্ৰহণ কৰিছিলে, আৰু যেতিয়া 1860-ৰ পৰা 1870ৰ দশকত এলাহাবাদ উচ্চ ন্যায়ালয় স্থাপন হৈছিলে, অধিবক্তা কৰিবলৈ, প্ৰেক্টিচ কৰিবলৈ, এডভকেট হিচাপে প্ৰেক্টিচ কৰিবলৈ বা নিজৰ প্ৰফেশ্যন আগবঢ়াই লৈ যাবলৈ গংগাধৰ নেহৰু তেওঁৰ ভাতৃৰ সৈতে এলাহাবাদলৈ স্থানান্তৰ হৈছিল। আৰু গংগাধৰ নেহৰুৰ পুত্ৰ মতিলাল নেহৰু এজন অধিবক্তা, আৰু মতিলাল নেহৰুৱে এলাহাবাদ হাইকোৰ্টত প্ৰেক্টিচ কৰিছিল। জৱাহৰলাল নেহৰু এজন অধিবক্তা, আৰু জৱাহৰলাল নেহৰু এলাহাবাদ হাইকোৰ্টত প্ৰেক্টিচ কৰিছিল। অৰ্থাৎ গংগাধৰ নেহৰুৰ পৰাই পৰিয়ালটোৱে এলাহাবাদত থাকিবলৈ লৈছিল, আনন্দ ভৱনত থাকিবলৈ লৈছিল। গতিকে জৱাহৰলাল নেহৰু এজন কাশ্মীৰী পণ্ডিত, এইখিনি বিশ্লেষণৰ পৰা গম পোৱা যায় বা বিভিন্ন বুৰঞ্জীৰ গ্ৰন্থত এইখিনি কথা উল্লেখ আছে। জৱাহৰলাল নেহৰুৰ কন্যা শ্ৰীমতী ইন্দিৰা গান্ধী, 1917 চনত তেওঁৰ জন্ম হৈছিল। ইন্দিৰা গান্ধীৰ স্বামী ফিৰোজ গান্ধী, ফিৰোজ গান্ধী আকৌ এজন পাৰ্চী লোক। ফিৰোজ গান্ধীৰ জন্ম হৈছিল তেতিয়াৰ বোম্বেত, এতিয়া মুম্বাই হ'ল। তেওঁলোকৰ পূৰ্বপুৰুষ গুজৰাটৰ পাৰ্চী ব্যক্তি, পাৰ্চী ধৰ্মাৱলম্বী এজন লোক, পূৰ্বপুৰুষ গুজৰাটৰ। কালক্ৰমত ফিৰোজ গান্ধীৰ পূৰ্বপুৰুষ গুজৰাটৰ পৰা স্থানান্তৰ হৈছিল মুম্বাইলৈ। ফিৰোজ গান্ধীৰ পিতৃৰ মৃত্যুৰ পিছত ফিৰোজ গান্ধীৰ মাতৃয়ে ফিৰোজ গান্ধীক পঠিয়াই দিছিল এলাহাবাদলৈ। এলাহাবাদত ফিৰোজ গান্ধী জীৱন নিৰ্বাহ কৰিছিল তেওঁৰ মাহীয়েকৰ সৈতে, মাতৃৰ ভগ্নীৰ সৈতে। মাতৃৰ ভগ্নী অৰ্থাৎ ফিৰোজ গান্ধীৰ মাহীয়েক এলাহাবাদত এগৰাকী চিকিৎসক আছিল, পেছাত এগৰাকী চিকিৎসক আছিল। আৰু ফিৰোজ গান্ধীয়ে তেওঁৰ যি স্কুলীয়া শিক্ষা আৰু কলেজীয়া শিক্ষা এলাহাবাদতে গ্ৰহণ কৰিছিল, আৰু এলাহাবাদত থকাৰ সুবাদতে তেওঁ ঘনিষ্ঠ হৈ পৰিছিল নেহৰু পৰিয়ালৰ সৈতে। আৰু প্ৰথমতে ফিৰোজ গান্ধীয়ে তেওঁৰ যিটো উপাধিটোৰ স্পেলিংটো এই ধৰণে লিখিছিল, GHANDY, কিন্তু তাৰ পিছত মহাত্মা গান্ধীৰ উপাধিটোৰ প্ৰতি আকৰ্ষিত হৈ তেওঁ উপাধিটোৰ যি স্পেলিং, সেই স্পেলিং পৰিৱৰ্তন কৰিছিল আৰু GANDHI লিখিবলৈ আৰম্ভ কৰিছিল। যি কি নহওক, নেহৰু পৰিয়ালৰ প্ৰতিজন লোক যেতিয়া 30ৰ দশকত স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল, তেতিয়া এদিন পিকেটিং কৰি থাকোঁতে, সমদল উলিয়াই থাকোঁতে জৱাহৰলাল নেহৰুৰ পত্নী কমলা নেহৰু যথেষ্ট গৰম পৰিছিল, আৰু গৰমৰ কাৰণে তেওঁ ঢলি পৰিছিল। হিটষ্ট্ৰোক হোৱা সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছিল, তেওঁ হিটষ্ট্ৰোকৰ সন্মুখীন হৈ ঢলি পৰিছিল। আৰু সমীপতে সেই যি সমদল চাই আছিলে ফিৰোজ গান্ধীয়ে, ফিৰোজ গান্ধী তেতিয়া কলেজৰ ছাত্ৰ, আৰু ফিৰোজ গান্ধীয়ে ততাতৈয়াকৈ গৈ জৱাহৰলাল নেহৰুৰ পত্নীক দাঙি নিছিল, দাঙি হস্পিটেলত ভৰ্তি কৰিছিল। এই যি সহায় কৰিলে কমলা নেহৰুৰ, তাৰ পিছৰ পৰাই ঘনিষ্ঠ হৈ পৰিল ফিৰোজ গান্ধী নেহৰু পৰিয়ালৰ। এলাহাবাদৰ আনন্দ ভৱনলৈ তেওঁ অহা যোৱা আৰম্ভ কৰিলে। আৰু যেতিয়া টিবি বেমাৰত ভুগিছিল কমলা নেহৰু আৰু তেওঁৰ চিকিৎসা ফ্ৰান্সত হৈছিল, তেতিয়া তেওঁৰ শুশ্ৰূষা কৰিবলৈ ফিৰোজ গান্ধী ফ্ৰান্সলৈকে গৈছিল। 30ৰ দশকত 36 চন বা 35 চন মানত, মই যদি শুদ্ধকৈ কৈছোঁ, 1936 চনমানত, মোৰ যদি শুদ্ধকৈ মনত আছে, 36 চনমানত কমলা নেহৰুৰ মৃত্যু হৈছিল। তাৰপিছত ফিৰোজ গান্ধীৰ ঘনিষ্ঠতা বাঢ়িছিল ইন্দিৰা প্ৰিয়দৰ্শিনী নেহৰুৰ সৈতে, আৰু সেই ঘনিষ্ঠতা প্ৰেমৰ সম্পৰ্কলৈ ৰূপান্তৰ হৈছিলে। ইন্দিৰা প্ৰিয়দৰ্শিনী নেহৰু যেতিয়া ইংলেণ্ডত পঢ়িবলৈ গৈছিল, ফিৰোজ গান্ধীও গৈছিল, আৰু 1942 চনত দুয়ো বিবাহ পাশত আবদ্ধ হৈছিল। হিন্দু বৈদিক ৰীতি নীতিৰ অনুযায়ী দুয়ো বিবাহ পাশত আবদ্ধ হৈছিল, আৰু সেইখনেই ভাৰতবৰ্ষৰ প্ৰথম বিয়া যিখন বিয়াৰ ভিডিঅ'গ্ৰাফি কৰা হৈছিল। তাৰপিছত 42 চনত ৰাজীৱ গান্ধীৰ জন্ম, 45 চনত সঞ্জয় গান্ধীৰ জন্ম। কিন্তু ইন্দিৰা গান্ধী আৰু ফিৰোজ গান্ধীৰ মাজত যি সম্বন্ধ বেয়া হৈছিল, আৰু ইন্দিৰা গান্ধী এলাহাবাদতে থাকিবলৈ লৈছিল, কিন্তু ফিৰোজ গান্ধী স্থানান্তৰ হৈছিল লক্ষ্ণৌলৈ। তাৰপিছত জৱাহৰলাল নেহৰুৰ হেঁচাত ফিৰোজ গান্ধী দিল্লীলৈ আহিল। দিল্লীত ইণ্ডিয়ান এক্সপ্ৰেছ কাকতত তেওঁ মেনেজাৰৰ কামত নিয়োজিত হৈছিল, আৰু তাৰপিছত যেতিয়া ভাৰত স্বাধীন হ'ল, 1951-52 চনত দেশত প্ৰথমটো নিৰ্বাচন অনুষ্ঠিত হ'ল, তেতিয়া ফিৰোজ গান্ধী ৰাজনীতিত জঁপিয়াই পৰিল। সাংসদ হ'ল ৰায়বেৰেলীৰ পৰা, আৰু সাংসদ হৈ তেওঁ সদনৰ মজিয়াত বহুকেইটা ভাষণ, প্ৰভাৱশালী ভাষণ প্ৰদান কৰিছিল। 60ৰ দশকৰ শেষৰ ফালে ফিৰোজ গান্ধীৰ মৃত্যু হ'ল, আৰু ইন্দিৰা গান্ধী তাৰপিছত ৰাজনীতিৰ পথাৰখনত জঁপিয়াই পৰিলে। ইন্দিৰা গান্ধী লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যুৰ পিছত দেশৰ প্ৰধানমন্ত্ৰী হ'ল, আৰু ইন্দিৰা গান্ধীৰ দুই পুত্ৰ ৰাজীৱ গান্ধী আৰু সঞ্জয় গান্ধী, ৰাজীৱ গান্ধী অক্সফৰ্ডত যেতিয়া পঢ়িবলৈ গৈছিল, তেতিয়া ছোনিয়া গান্ধীৰ সাক্ষাৎ হ'ল। 1968 চনত ইন্দিৰা গান্ধী আৰু ছোনিয়া গান্ধীৰ ৰাজীৱ গান্ধী আৰু ছোনিয়া গান্ধী বিবাহ পাশত আবদ্ধ হ'ল। 70ত জন্ম হ'ল ৰাহুল গান্ধীৰ, আৰু 72ৰ জন্ম হ'ল প্ৰিয়ংকা গান্ধীৰ। যি কি নহওক, ইন্দিৰা গান্ধী কট্টৰ হিন্দু আছিল বুলি এসময়ৰ RSSৰ মুৰব্বীয়ে মন্তব্য আগবঢ়াইছিল, আৰু অতি সম্প্ৰতি এখন গ্ৰন্থ মুকলি হৈছে, যিখন গ্ৰন্থ ৰচনা কৰিছে নিৰ্জা চৌধুৰীয়ে, জ্যেষ্ঠ এগৰাকী সাংবাদিক।
ইন্ডিয়ান এক্সপ্রেস কাকতখনৰ সৈতে জড়িত গ্ৰন্থখনৰ নাম হৈছে হাউ প্ৰাইম মিনিষ্টাৰছ ডিসাইড এই গ্ৰন্থখনত তেওঁ ভাৰতৰ প্ৰতিগৰাকী প্ৰধানমন্ত্ৰী কিছুমান ভিতৰুৱা কথা লিখিছে কিছুমান আমি নজনা কথা লিখিছে এমাজনত গ্ৰন্থখন উপলব্ধ আপোনালোকে কিনি পঢ়িব পাৰে সেই গ্ৰন্থখনত কিমান ইন্দিৰা গান্ধীয়ে হিন্দু ধৰ্মৰ বিভিন্ন ৰীতি নীতি পালন কৰিছিল কিমান কি ধৰণে কৰিছিল সকলো কথা উল্লেখ আছে ইন্দিৰা গান্ধীয়ে সকলো ৰীতি নীতি পালন কৰিছিল ৰাতিপুৱা সদায় পূজা কৰিছিল বহুকেইজন হিন্দু ধৰ্মৰ গুৰুৰে সৈতে তেওঁ সম্পৰ্ক ৰাখিছিলে তেওঁলোকৰ পৰামৰ্শমতেই কাম কৰিছিলে ৰজনীশৰ সৈতে তেওঁৰ সম্পৰ্ক আছিল ৰজনীতে যি ধৰণে পৰামৰ্শ দিছিল সেই কাম কৰিছিলে আৰু ইন্দিৰা গান্ধীয়ে তেওঁৰ ভাষণত উল্লেখ কৰা মতে এগৰাকী কাশ্মীৰৰ ধৰ্মগুৰুৰ সৈতেও সম্পৰ্ক ৰাখিছিলে শ্ৰীমতী ইন্দিৰা গান্ধীয়ে আৰু যেতিয়া মৃত্যুৰ চাৰিদিনৰ পূৰ্বে তেওঁ প্ৰিয়ংকা গান্ধীক লৈ কাশ্মীৰলৈ আহিছিল ক্ষীৰ ভৱানীৰ মন্দিৰ দৰ্শন কৰিছিল মাতাৰ বোলাব আহিছিল সেই ভ্ৰমণত তেওঁ কাশ্মীৰৰ ধৰ্মগুৰু স্বামী লক্ষ্মণ জুজীকো সাক্ষাৎ কৰিছিল লক্ষ্মণ জুজীয়েও ইন্দিৰা গান্ধীক বিভিন্ন পৰামৰ্শ আগবঢ়াইছিল সেই পৰামৰ্শ অনুসৰি ইন্দিৰা গান্ধীয়ে পদক্ষেপবোৰ গ্ৰহণ কৰিছিলে কিছুমান অন্ধবিশ্বাসৰ বলিও আছিল ইন্দিৰা গান্ধী বুলি নীৰজা চৌধুৰীয়ে গ্ৰন্থখনত উল্লেখ কৰিছে যেতিয়া 1980 চনত সাধাৰণ নিৰ্বাচনত বিপুল জয়ী হ'ল ইন্দিৰা গান্ধী তথা তেওঁৰ কংগ্ৰেছ দলৰ আৰু মোৰাৰজী দেশাইৰ পতন ঘটিলে মোৰাৰজী দেশাইৰ চৰকাৰখনৰ পতন ঘটিলে তেতিয়া মোৰাৰজী দেশাই যিটো এক শব্দৰজং ৰোডৰ প্ৰধানমন্ত্ৰীৰ যিটো বাসগৃহ সেই বাসগৃহটো মোৰাৰজী দেশাইয়ে এৰিবলগীয়া হ'ল আৰু পুনৰ যেতিয়া ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হ'ল তেওঁ সেই বাসগৃহটো তেওঁ লাভ কৰিলে চৰকাৰী বাসগৃহ হিচাপে সেই বাসগৃহটোত লাভ কৰিলে প্ৰধানমন্ত্ৰীৰ বাসগৃহ হিচাপে তেওঁ বাসগৃহটো লাভ কৰিলে আৰু সেই বাসগৃহটোত সোমোৱাৰ পূৰ্বে সেই বাসগৃহটো তেওঁ শুদ্ধি কৰি লৈছিলে শুদ্ধিকৰণ কৰিছিলে কাৰণ 3 বছৰ সেই বাসগৃহটো দখল কৰি ৰাখিছিলে অকুপাই কৰিছিল প্ৰধানমন্ত্ৰী হোৱাৰ কাৰণে মোৰাৰজী দেশাই সেই বাসগৃহটো তেওঁ শুদ্ধি কৰিহে প্ৰৱেশ কৰিছিল আৰু যেতিয়া 1984 চনত গোল্ডেন টেম্পল স্বৰ্ণ মন্দিৰ আক্ৰমণ কৰা হৈছিল প্ৰধানমন্ত্ৰীৰ নিৰ্দেশত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নিৰ্দেশত কাৰণ সেই সময়ত সেই মন্দিৰটো গোল্ডেন টেম্পল শিখসকলৰ অন্যতম এটা এক ধৰ্মস্থান সেই গোল্ডেন টেম্পলটো শিখ সন্ত্ৰাসবাদীসকলে এক প্ৰকাৰ দখল কৰি লৈছিলে বিন্দ্ৰেনৱালাৰ সেইটো এক ঘাটি আছিলে আৰু বিন্দ্ৰেনৱালাক নিঃশেষ কৰিবলৈ বা শিখ সন্ত্ৰাসবাদক নিঃশেষ কৰিবলৈ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে আক্ৰমণ কৰিছিল গোল্ডেন টেম্পলৰ আৰু আক্ৰমণ কৰি এক প্ৰকাৰ বিন্দ্ৰেনৱালাকো হত্যা কৰিছিল বা শিখ যি সন্ত্ৰাসবাদ মষিমূৰ কৰিছিল আৰু তাৰ পিছতেই এক তেওঁৰ বিবেকে কৈছিল তেওঁ অন্তৰাত্মাই কৈছিল তেওঁক কোনোবাই হত্যা কৰিব সেই যি চিন্তা সেই চিন্তাই তেওঁক বহুত আমনি কৰিছিল আৰু তেওঁৰ যাতে হত্যা নহয় তাৰ কাৰণে তেওঁ মহা মৃত্যুঞ্জয় পূজাও অনুষ্ঠিত কৰিছিল ৰাইট ইনচাইড দি প্ৰাইম মিনিষ্টাৰ্ছ ৰেচিডেঞ্চ এক শব্দৰজং ৰোডত মহামৃত্যুঞ্জয় তেওঁ পূজাও কৰিছিলে আৰু মন কৰিব মৃত্যুৰ চাৰিদিন পূৰ্বে তেওঁ লক্ষ্মণ স্বামী লক্ষ্মী জুজীকো সাক্ষাৎ কৰিছিল আৰু ক্ষীৰ ভৱানী মন্দিৰো দৰ্শন কৰিছিল সেই বিশেষ দিনটোত 31 অক্টোবৰ 1984 চনৰ সেই বিশেষ দিনটোত তেওঁৰ নিজৰ শিখ বডিগাৰ্ডে দেহৰক্ষীয়ে তেওঁক গুলীয়াই হত্যা কৰিছিলে ৰাতিপুৱাৰ বেলা কাৰণটো আছিলে গোল্ডেন টেম্পল আক্ৰমণ গতিকে প্ৰিয়ংকা গান্ধীয়ে কাশ্মীৰত যি ভাষণ প্ৰদান কৰিলে সেই ভাষণত তেওঁ কিন্তু বহু কথাই কৈ গ'ল প্ৰথম কথা তেওঁ কৈ গ'ল তেওঁলোক কাশ্মীৰী পণ্ডিত তেওঁলোক কাশ্মীৰী পণ্ডিত সেই কথা তেওঁ কৈ গ'ল দ্বিতীয়তে তেওঁ কৈ গ'ল কিমান ধাৰ্মিক আছিল তেওঁৰ আইতাক ইন্দিৰা গান্ধী কিমান ধাৰ্মিক আছিল সেই কথা তেওঁ কৈ গ'ল তেনেধৰণৰ বহু কথাই কৈ গ'ল আৰু তাৰ সমান্তৰালকৈ তেওঁৰ আইতাকে দেশ মাতৃৰ কাৰণে প্ৰাণৰ যে আহুতি দিছিল সেই কথাও আওপকীয়াকৈ কৈ গ'ল আৰু আমি অৱকাশ পালোঁ বুৰঞ্জীৰ কিছু পৃষ্ঠা লুটিয়াবলৈ প্ৰিয়ংকা গান্ধীৰ এই ভাষণৰ আঁত ধৰি যি কি নহওক 1 অক্টোবৰৰ 1 তাৰিখে কাশ্মীৰৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন কাশ্মীৰৰ নিৰ্বাচনী ফলাফল কেনে হ'ব কোনে চৰকাৰ দখল কৰিব কেতিয়া কাশ্মীৰে পুনৰ ৰাজ্যৰ মৰ্যাদা ঘূৰাই পাব সেয়া সময়ত গম পোৱা যাব কিন্তু বহু ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে প্ৰিয়ংকা গান্ধীয়ে ৰাজনৈতিক দক্ষতাৰে এনে বহু বুৰঞ্জীৰ পৃষ্ঠা লুটিয়াই গ'ল যিবোৰ পৃষ্ঠাৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে কাশ্মীৰ অনাগত সময়ত এই ভাষণে কাশ্মীৰৰ লোকসকলক কিমান প্ৰভাৱ বিস্তাৰ কৰিব বা তেওঁলোকৰ মাজত যদি প্ৰভাৱ বিস্তাৰো হয় সেই প্ৰভাৱ ভূতলৈ ট্ৰেঞ্চলেট হ'ব নাই সময়ত গম পোৱা যাব প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমাৰ এই বিশ্লেষণ কেনে পালে জনাব তাৰ সমান্তৰালকৈ মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব
আমার ইউটিউব চ্যানেল আর ফেসবুক পেজত প্রবেশ করে মন্তব্যর প্রত্যুত্তর দিব পারিব। দেশ বিশ্ব রাজ্যের সকল বাতরির কারণে চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট। ধন্যবাদ। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।